তামুলপুর জেলার অন্তর্গত তামুলপুর ঘগ্রাপার সংযোগী পথ চোৱাৰ প্ৰায় 7 কিলোমিটাৰ পথ অতি জৰাজীৰ্ণ আৰু পুতৌ লগা। বিটিআৰ প্ৰধান প্ৰমোদ বৰৰ গৃহ সমষ্টিৰ এই পথ চোৱা পথ নহয় যেন পুখুৰীহে। গোসাই কমল আলিৰ পৰা তামুলপুৰলৈ যোৱা এই পথ চোৱাৰে প্ৰতিদিনে বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ লগতে শ শ সাধাৰণ লোকৰ যাতায়াতৰ ঘাই পথ চোৱা মেৰামতি নকৰাৰ ফলত যাতায়াতৰ ক্ষেত্ৰত জমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে ৰাইজে। পথচোৱা পুনৰ নিৰ্মাণ কৰি যাতায়াতৰ বাবে সুচল কৰি তুলিবলৈ বিটিআৰ প্ৰধান প্ৰমোদ বড়ো আৰু তামুলপুৰ বিধানসভা সমষ্টিৰ বিধায়ক জলেন দৈমাৰীক অনুৰোধ স্থানীয় ৰাইজৰ। তামুলপুৰ ঘগ্ৰাপাৰ সংযোগী এইটো এটা গুৰুত্বপূৰ্ণ পথ। অতিকৈ আমি লজ্জিত যে বিটিচিৰ প্ৰধান সন্মান্য প্ৰমোদ বড়ো ডাঙৰীয়াৰ গৃহ সমষ্টি তামুলপুৰ আৰু তেখেতৰ গৃহৰ পৰা মাত্ৰ 5 কিলোমিটাৰ দূৰত অৱস্থিত এই পথটি তেখেতে পৰিৱৰ্তন শ্লোগান দি বিটিচিৰ ক্ষমতা দখল কৰিলে। তেখেতে এই অঞ্চলত আহি তেখেতে নিৰ্বাচনৰ সময়ত যি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল, আগ্ৰামান মহিলা ডাঙৰীয়াৰ যি দুৰ্নীতিৰ কথা কৈছিল, আগ্ৰামান মহিলা ডাঙৰীয়া ব্যৰ্থ বুলি তেখেতে সমালোচনা কৰিছিল আৰু তেখেতে পৰিৱৰ্তনৰ শ্লোগান দি বিটিচিৰ ক্ষমতা দখল কৰিলে। আজি এবছৰ পৰ্যন্ত হৈ গ'ল আমি এই অঞ্চলৰ ৰাইজে তমুদপুৰ ডাঙৰীয়াই যি ধৰণে নিৰ্বাচনৰ বক্তব্য আগবঢ়াইছিল যে তেখেতে পৰিৱৰ্তনৰ শ্লোগানেৰে এই অঞ্চলক এটা জাকত জিলিকা অঞ্চল হিচাপে তেখেতে এই অঞ্চলত বা বিটিচি অঞ্চলত তেখেতে এটা প্ৰতিষ্ঠা কৰিম বুলি তেখেতে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল, সেই প্ৰতিশ্ৰুতি আজি অহাৰ প্ৰতিমূৰ্ত হ'ল। আপোনালোকে যদি দেখিছে এই পথচোৱাৰে আজি মানে ছাত্ৰ ছাত্ৰীসকল বা এই অঞ্চলৰ ৰাইজে জমৰ যাতনা ভুগিবলগীয়া হৈছে। এই অঞ্চলৰে এখন যদি এম্বুলেঞ্চ আহিবলগা হয় তেতিয়াহ'লে এসময় ভাবিবলগীয়া হয়। তমুদপুৰৰ ডাঙৰীয়াই যে মিছা প্ৰতিশ্ৰুতিৰে যে তেখেতে ক্ষমতা দখল কৰিলে সেয়া এটা জ্বলন্ত উদাহৰণ। আমি প্ৰমোদ ডাঙৰীয়াক প্ৰত্যাহ্বান জনাব বিচাৰিছোঁ, আপুনি আগ্ৰামান মহিলা ডাঙৰীয়াক তীব্ৰভাৱে মানে গৰিহণা দিছিল যে আগ্ৰামান মহিলা ডাঙৰীয়াই এই অঞ্চলৰ বিটিচি অঞ্চলৰ যি পেকেজসমূহ তেখেতে লুটিপুৰি খোৱা বুলি আপুনি অভিযোগ উত্থাপন কৰিছিল, কিন্তু আপুনি আজি এবছৰ ধৰি এই তামুলপুৰ ঘগ্ৰাপাৰ সংযোগী পথচোৱাত আপুনি এবাৰো চকু নিদিলে। গতিকে আমি তামুলপুৰ অঞ্চলৰ এই ৰাইজ হিচাপে বা ছাত্ৰ সন্থা হিচাপে আমি প্ৰমোদ ডাঙৰীয়াক প্ৰত্যাহ্বান জনাইছোঁ, আপুনি যদি সৎ সাহস আছে বিটিচি আগ্ৰামান ডাঙৰীয়াক আপুনি মানে প্ৰত্যাহ্বান জনাইছিল, আমি আপোনাৰ ছাত্ৰ সন্থা বা এই অঞ্চলৰ ৰাইজে প্ৰত্যাহ্বান জনাইছোঁ। আপুনি যদি কোনো ধৰণৰ দুৰ্নীতি কৰা নাই তেতিয়াহ'লে অতি শীঘ্ৰে এই পথচোৱা আপুনি মানে মেৰামতি কৰক বা সম্পূৰ্ণ কৰিবৰ বাবে আমি দাবী উত্থাপন কৰোঁ। এইটো তামুলপুৰ ঘগ্ৰাসকলৰ যিটো মানে পি ডব্লিউ ডি ৰোড আছে, এই ৰোডটো ঘগ্ৰাপাৰৰ পৰা আলিয়া মানে গহগমৰা চকলৈ ৰিপেয়াৰিং হৈ থকা নাই, তেনেকৈ বনালে, কিন্তু গহগমৰা চকৰ পৰা ঘগ্ৰাসকলৈ এই পথচোৱা একেবাৰে জৰাজীৰ্ণ অৱস্থা। ইয়াত বহুত ছাত্ৰ ছাত্ৰী ৰোগীয়া মানুহ অহা যোৱা কৰা যথেষ্ট অসুবিধা হৈছে। ইয়াৰ কাৰণে আমি কেইবাবাৰো বিভাগীয় কৰ্তৃপক্ষৰ লগত যোগাযোগো কৰা হৈছে, কিন্তু এতিয়ালৈকে একো তেনেকুৱা ফল পোৱা নাই। আমি আশা কৰিছোঁ কি শীঘ্ৰেই এই পথচোৱা মেৰামতি কৰি আমাৰ ৰাইজৰ যাতায়াতৰ সুব্যৱস্থা কৰি দিয়ে। তামুলপুৰৰ পৰা দীপক কুমাৰ পাঠকৰ ৰিপৰ্ট নিউজ ষ্টাৰ 7।